নমস্কাৰ মানে আপোনাক সকলোকে মই ইউ হেল্পাৰ এডিচনেলৈ স্বাগতম জনাইছোঁ। তো মানে হ'ল ভাৰত চৰকাৰে দেশৰ জনসাধাৰণৰ সুবিধাৰ্থে বিভিন্ন ধৰণৰ আঁচনি বিভিন্ন সময়ত প্ৰণয়ন কৰি থাকে, কিন্তু কি হয় বহুতো সময়ত আমি বিভিন্ন কাৰণবশতঃ এই আঁচনিবিলাকৰ খবৰ বা এই আঁচনিবিলাকৰ ডিটেইলছ যাতে আহিলে আমি গমেই নাপাওঁ। বিভিন্ন কাৰণবশতঃ বুলি ক'বলৈ গ'লে আপোনাৰ কম এডভাৰ্টাইজমেণ্টো হ'ব পাৰে, তাৰপিছত আপুনি বিভিন্ন অঞ্চলবিলাক থাকে যোনবিলাক বহুতো ভিতৰুৱা অঞ্চল হয়, তাৰ উপৰিও বিভিন্ন ধৰণৰ কাৰণ থাকে যোনবিলাকৰ কাৰণে আমি এই আঁচনিবিলাকৰ সুবিধা বা এই আঁচনিবিলাকৰ বিষয়ে আমি গমেই নাপাওঁ। কিন্তু মই আপোনালোকক এনেকুৱা এটা এপ্লিকেশ্যনৰ বিষয়ে ক'ম, আজি মোবাইল এপ্লিকেশ্যনৰ বিষয়ে ক'ম, যোনটো এপ্লিকেশ্যন আপোনালোকে সকলোবিলাক আঁচনি কিমান প্ৰণয়ন আগতে হৈ আছিলে, কোনবিলাক আঁচনি আছে বা কিমান নতুনকৈ আঁচনি প্ৰণয়ন হ'ব, সকলোবিলাক আঁচনিৰ বিষয়ে আপোনালোকে সেই এপ্লিকেশ্যনটোৰ বিষয়ে জানিব পাৰিব। মই মোবাইল এপ্লিকেশ্যনৰ বিষয়ে এটা কাৰণে ক'ম চাওক, কাৰণ বৰ্তমান সময়ত যিমানে ভিতৰুৱা অঞ্চললৈ নহওক বা যেনেকুৱা মানুহে নহওক, সকলো হাততে এটা নহয় এটা স্মাৰ্টফোন বা এটা মোবাইল থাকেই। তো সেইকাৰণে মই আপোনালোকক এনেকুৱা এটা এপ্লিকেশ্যনৰ বিষয়ে ক'ম, যোনটো এপ্লিকেশ্যন আপোনালোকে ব্যৱহাৰ কৰি নিজৰ মোবাইলটোৰ যোগেদি সকলোবিলাক আঁচনি, সেইটো অকল এক শ্ৰেণীৰ কাৰণে নহয়, আপোনালোকৰ ষ্টুডেণ্ট যদি হয়, আপুনি ধৰক কৃষক হয়, আপুনি যদি হাউচ ৱাইফ হয় বা এনেকুৱা বিভিন্ন ধৰণৰ সকলোৰে কাৰণে যিমান আঁচনি প্ৰণয়ন হৈ আছে বা যিমান নতুন নতুন আঁচনি আহি আছে, সকলোবিলাক আঁচনিৰ বিষয়ে আপোনালোকে সেই এপ্লিকেশ্যনটোৰ যোগেদি জানিব পাৰিব। আৰু লগতে আপোনালোকে সেই আঁচনিবিলাকৰ কি কি এলিজিবিলিটি হয়, আপোনালোকে কেনেকৈ মানে কি আপোনালোকৰ ধৰক থাকিব লাগিব আপোনালোকে সেই আঁচনিটোৰ সুবিধা ল'বৰ কাৰণে, সকলোবিলাক ডিটেইলছ আপোনালোকে সেই আঁচনিখনৰ বিষয়ে জানিব পাৰিব। আৰু লগতে সেই এপ্লিকেশ্যনটোৰ যোগেদি আপোনালোকে সেই আঁচনিখনৰ সুবিধাও, অৰ্থাৎ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু লগতে সুবিধাও মানে লাভ কৰিব পাৰিব। তো অহা কাৰণে পোনপ্ৰথমে এই নতুন ভিডিঅ'টো আপোনালোকে সেই এপ্লিকেশ্যনটোৰ বিষয়ে সকলোখিনি ডিটেইলছ আপোনালোকে এই ভিডিঅ'টো কৰিবলৈ চেষ্টা কৰিম। তো অহা কাৰণে পোনপ্ৰথমে নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। পোনপটীয়াকৈ যোনটো এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যনটোলৈ লেহন চাওক, আপোনালোকে চিম্পলি প্লে ষ্টৰত উমং বুলি টাইপ কৰিলে এই এপ্লিকেশ্যনটোৰ বিষয়ে বা এপ্লিকেশ্যনটো পাই যাব। আৰু চিম্পলি মই ভিডিঅ'টো ডেছক্ৰিপশ্যনত এই এপ্লিকেশ্যনটোৰ লিংক দি দিছোঁ, আপোনাৰ তাত ক্লিক কৰি পেলাই ডাইৰেক্টলি পোনপটীয়াকৈ এই যোনটো এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যনটো আপুনি ডাউনলোড কৰিব পাৰিব। তো পোনপ্ৰথমে যেতিয়া আপোনালোকে এই এপ্লিকেশ্যন টাইপৰ এনেকুৱা টাইপ এটা ইণ্টাৰফেচ দেখা পাব, আপোনালোকে পোনপ্ৰথমে কি কৰিব লাগিব, নিজৰ মোবাইল নাম্বাৰ দি পেলাই অ'টিপি এটা চেণ্ড হ'ব আৰু সেই মোবাইল নাম্বাৰতে আপুনি ৰেজিষ্টাৰ বা আপোনালোকে লগ ইন কৰি ল'ব এই এপ্লিকেশ্যনটোত। চিম্পলি মই যিটো লগ ইন কৰি থোৱা আছে সেই প্ৰচেছটো আপোনালোক দেখাব নোৱাৰিলোঁ। তো এই গোটেইটো আপোনালোকৰ বা পোনপ্ৰথমে ইণ্টাৰফেচটো আপোনালোকৰ এই এপটো এনেকুৱা টাইপত আহিব। তো চিম্পলি চাগে ইয়াত আপোনাৰ বিভিন্ন ধৰণৰ সুবিধা, বিভিন্ন ধৰণৰ আপোনালোকৰ যোনবিলাক স্কিমবিলাক আছে সেইবিলাক আপোনালোকে দেখা পাব। পোনপ্ৰথমে ইয়াত চাওক হোম, অল চাৰ্ভিচ, তাৰপিছতে আছে আপোনালোকৰ ডিজি লকাৰ আৰু ষ্টেট, এনেকুৱা টাইপ আপোনালোকৰ ষ্টেটত কি কি স্কিম আছে সেইটো চাবলৈ চিম্পলি আপুনি ষ্টেটত আপুনি ছিলেক্ট কৰিব পাৰিব। তো হোমত কি কি আছে মই পোনপ্ৰথমে সেইখিনি দেখালোঁ, আৰু মই কোনকেইটা চাৰ্ভিচ ৰিচেণ্টলি ইউজ কৰিছোঁ সেইকেইটা ইয়াত ওলাইছে, চাওক ডিপাৰ্টমেণ্ট অফ স্পৰ্টছ আৰু PFMS মই সেইদিনাখন যোনটো আপোনালোকৰ এই মাইনৰ স্কলাৰশ্বিপৰ পেমেণ্টটো আছিলে সেইটো দেখাই দিবলৈ, PFMS যোনবোৰ চাৰ্ভিচ আছিলে বা আপোনালোকৰ স্কিম আছিলে সেইটো মই এপ্লাই মানে চাই দিছিলোঁ, কাৰণে মোৰ এইকেইটা পোনপ্ৰথমে ৰিচেণ্টলি ইউজ কৰাকেইটা দেখাই আছে। যেতিয়া আপুনি স্কুল ডাউন কৰিব চাওক ইয়াত আপোনালোক সকলো চিপ্লি আপুনি যেতিয়া এপটো স্কুল ডাউন কৰিব, স্কুল ডাউন কৰিলে আপোনালোক গোটেইখিনি কেটাগৰিজ আপুনি ইয়াত দেখা পাব, ফাৰ্মাৰ্ছৰ কাৰণে, ছ'চিয়েল আপোনালোকৰ পেঞ্চনীয়াসকলৰ কাৰণে, ষ্টুডেণ্টৰ কাৰণে, ৱমেনৰ কাৰণে, ইয়থ স্কিলৰ কাৰণে, চাৰ্টিফিকেট, আপোনাৰ ফাইনেন্স, বিভিন্ন ধৰণৰ আপোনালোকৰ কেটাগৰিখিনি দেখা পাব। সকলোবিলাক কেটাগৰীত আপোনালোকে কেনেকুৱা কেনেকুৱা টাইপৰ আপোনালোকৰ ধৰক স্কিম আছে সেইখিনি আপুনি চাবলৈ চিম্পলি আপুনি নিজৰ ফাৰ্মাৰ্ছ, আপুনি চিম্পলি ফাৰ্মাৰ্ছত যেতিয়া ক্লিক কৰিব আপোনাৰ আণ্ডাৰত থকা সকলোখিনি ফাৰ্মাৰ্ছৰ লাভ কৰিব পৰা সকলোখিনি স্কিম আপোনালোকৰ বা ভাৰত চৰকাৰে ফাৰ্মাৰ্ছসকলৰ কাৰণে প্ৰণয়ন কৰা সকলোখিনি স্কিম বা আপোনালোকৰ আঁচনি ইয়াত অ'পেন হৈ যাব। তো চিম্পলি চাগে কি কি আছে, অন্য আপোনাৰ কিষাণ আপোনালোকৰ আছে, বায়াৰ চেলাৰ এম কিষাণ, তাৰপিছতে ই গোপালা, তাৰপিছতে ই নাম, কিষাণ সুবিধা, তো এনেকুৱা বিভিন্ন কৃষকসকলৰ কাৰণে যিকেইটা স্কিম আছে বা যিকেইটা আঁচনি আছে সেইকেইটা অ'পেন হৈ যাব। তেনেকৈ আপুনি চিম্পলি আপোনাক চাব পাৰে। এইফালে যদি আপুনি স্কুল লোন কৰে, ষ্টুডেণ্টৰ কাৰণে কি আছে, ষ্টুডেণ্টৰ কাৰণে আপুনি ক্লিক কৰিলে ষ্টুডেণ্টৰ কাৰণে বিভিন্ন ধৰণৰ সুবিধাবিলাক চাওক, NSP আপোনালোকৰ, CBSE, এনেকুৱা বিভিন্ন ধৰণৰ সুবিধা কি কি স্কিমবিলাক আছে, UGC স্কলাৰশ্বিপ চাওক আনকি, তো এই যোনবিলাক আপোনালোকৰ স্কিম আপোনালোকৰ ধৰক ষ্টুডেণ্টসকলৰ কাৰণে আছে সেইখিনি অন হৈ যাব। তাৰ উপৰি আপোনালোকে যদি চাব বিচাৰে ইউটিলিটি, জেনেৰেল চাৰ্টিফিকেট, ছ'চিয়েল আপোনালোকৰ ছিকিউৰিটি এণ্ড পেঞ্চনীয়াসকলৰ কাৰণে কি কি আপোনালোকৰ সুবিধা আছে বা আঁচনি আছে বা কি কি ডিপাৰ্টমেণ্ট আছে, তেনেকৈ আপুনি চিম্পলি স্কুল ডাউন কৰিবলৈ চাব পাৰিব। ৱমেনৰ কাৰণে, ট্ৰেন্সপৰ্টৰ কাৰণে, ফাইনেন্স এণ্ড বেংকিঙৰ কাৰণে, টুৰিজিমৰ কাৰণে, ৰেচন কাৰ্ডৰ কাৰণে, বিভিন্ন ধৰণৰ আঁচনিবিলাক, অল ছাৰ্ভিচবিলাক আপোনালোকে দেখা পাই যাব। চিম্পলি আপোনালোকে ইয়াৰ পৰা নাচালে চিম্পলি আপুনি য'ত আছে অল ছাৰ্ভিচ বুলি আছে তাত ক্লিক কৰি দিলে সকলোখিনি আঁচনি ইয়াত আপোনালোকৰ ওলাই যাব। চাওক মই স্কুল লোন কৰি দিওঁ কিমানখিনি আঁচনি আছে, আৰু ইয়াৰ পৰা যদি আপুনি ভাগ ভাগ কৰি চাবলৈ বিচাৰে, চাওক ওপৰত ভাগ ভাগ আছে ষ্টুডেণ্ট, ইউটিলিটি, জেনেৰেল, ফাৰ্মাৰ্ছ, তেনেকৈ এনেকৈ আপুনি ভাগ ভাগ আছে। চিম্পলি আপুনি ইয়াৰ পৰা এনেকৈ স্কুল কৰি পেলাই আপুনি আপোনাৰ যোনটো আছে বা আপুনি যোনটো বিভাগত পৰে সেই বিভাগটো আপুনি চাব পাৰিব। নহ'লে আপুনি গোটেইখিনি অল স্কিমখিনি চাবলৈ হ'লে চিম্পলি আপুনি ইয়াতে চাব পাৰিব অল স্কিম কি কি আছে আপোনালোকৰ। ধৰক আপোনাৰ প্ৰধানমন্ত্ৰী যোনটো আপোনাৰ বেংক একাউণ্ট খোলাটো আছে, জিৰ' একাউণ্টত, সেইটো এটা স্কিম আছে, তাৰপিছতে NSP আছে, তাৰপিছতে UGC স্কলাৰশ্বিপ আছে, তাৰপিছতে ই আপোনাৰ যোনটো আপোনালোকৰ স্কিল ডেভেলপমেণ্টৰ আছিলে, স্কিল ইণ্ডিয়া, সেইটো আছে, এনেকৈ বিভিন্ন ধৰণৰ স্কিম ইয়াত আপোনালোকে দেখা পাই যাব অল ছাৰ্ভিচত গ'লে। তাৰোপৰি যদি আপুনি চিম্পলি স্কুল ডাউন কৰে তলত আপোনালোকে বিভিন্ন ধৰণৰ নতুন নতুন কি আছে চাওক, হোৱাটছ নিউ বুলি আছে, তাত আপোনালোকে নতুন নতুন
আঁচনি আছে খেলে দেখাব, কো উইন, ডিপাৰ্টমেণ্ট অফ স্পৰ্টছ, তেনেকৈ নতুন যোনবিলাক আঁচনি আহিছে বৰ্তমান আপোনাৰ লঞ্চ কৰা হৈছে সেইবিলাক আপুনি দেখা পাব। আৰু তাৰ ওপৰত যদি আপুনি তললৈ স্কুলত কৰি আপোনাৰ যোনবিলাক স্কিম আছে ধৰক হেল্থক লৈ পেলাই আয়ুষ্মান ভাৰত, প্ৰধানমন্ত্ৰী আৱাস যোজনা, প্ৰধানমন্ত্ৰী জনধন যোজনা, এইটো বেংকৰ আপোনাৰ ফাইনেন্সিয়েল বেংকিঙৰ ক্ষেত্ৰত, তাৰপিছতে আপোনালোকৰ মুদ্ৰা যোজনা, তাৰপিছতে আপোনালোকে গেছ যে দিছিলে ফ্ৰী গেছ, আপোনালোকৰ উজ্জ্বল যোজনা, তো বিভিন্ন ধৰণৰ স্কিম নতুন যোনবিলাক ফ্লেগশ্বিপ স্কিম আছে স্বচ্ছ ভাৰত যোজনা, তো এইখিনি আপুনি ইয়াত দেখা পাব। ধৰক আপুনি এতিয়া ইয়াতে চাই আয়ুষ্মান ভাৰতটো আপুনি চাব বিচাৰে যে আয়ুষ্মান ভাৰত কাৰ্ডটো মই কেনেকৈ পাব পাৰিম বা এলিজিবিলিটি কি কি লাগে, চিম্পলি আপুনি ক্লিক কৰি দিলে আপোনাৰ সকলোখিনি ডিটেইলছ, এই আয়ুষ্মান ভাৰতৰ আণ্ডাৰ থকা সকলোখিনি ডিটেইলছ আপুনি ইয়াত পাই যাব। চাওক কি কি বেনিফিটছ কি কি হয়, ইলিজিবিলিটি কাইকে কি কি ক্ৰাইটেৰিয়া কি কি লাগিব, কেনেকৈ আপুনি এপ্লাই কৰিব, ডকুমেণ্টছ কি কি লাগিব, গোটেইখিনি ডিটেইলছ পাই যাব। লগতে আপোনালোকৰ যিকেইটা ৱেবছাইট আছে, মেইন ৱেবছাইটকেইটা আছে, সেই ৱেবছাইটকেইটাৰ আপুনি লিংক ইয়াত পাই যাব, যেনেকৈ আপুনি গোটেইখিনি ডিটেইলছ আপোনালোকে স্কিমবিলাকৰ গোটেইখিনি ডিটেইলছ আপুনি এই এপ্লিকেশ্যনৰ যোগেদি চাব পাৰিব। ঠিক তেনেকৈ ধৰক আপুনি যদি চাব বিচাৰিছে আপোনালোকৰ আৱাস যোজনা, আপোনালোকৰ যোনটো চৰকাৰৰ ফালৰ পৰা ঘৰ দিয়া হয় সেই ঘৰটোৰ কাৰণে আপোনালোকে কি কি সুবিধা লাগিব, চিম্পলি আপুনি ইয়াত যেতিয়া ক্লিক কৰি দিব, ক্লিক কৰি দিয়া লগে লগে আপোনাৰ ইয়াৰ ডিটেইলছখিনি যোনখিনি আপোনালোকৰ আছে স্কিমটোৰ বিষয়ে, তাৰপিছত আপোনালোকে এলিজিবিলিটি কি কি হ'ব লাগিব, কেনেকৈ আপুনি এপ্লাই কৰিব পাৰিব, গোটেইখিনি ডিটেইলছ আপুনি ইয়াত আপোনালোকক পাই যাব। কোন কোন মানুহবিলাকে পায়, বেনিফিচিয়াৰী কোন হয়, কেনেকৈ এপ্লাই কৰিব লাগে, সকলোখিনি ডিটেইলছ আপুনি আৱাস যোজনাৰ এই স্কিমটো যোনটো সকলোখিনি ডিটেইলছ আছিলে সেইটো আপুনি ইয়াত এনেকৈ ক্লিক কৰি পেলাই চাব পাৰিব। তেনেকৈ আপুনি বিভিন্ন ধৰণৰ সুবিধা, বিভিন্ন ধৰণৰ স্কিমবিলাক চৰকাৰৰ ফালৰ পৰা অল স্কিমবিলাক আপোনালোকে এই এপ্লিকেশ্যনটো ইউজ কৰি পেলাই চাব পাৰে। চিম্পলি আপুনি নিজৰ মোবাইল নাম্বাৰটো দি পেলাই লগ ইন বা আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব, তাৰপিছতে আপুনি চাওক পোনপ্ৰথমে আপুনি নিজৰ মোবাইল নাম্বাৰটো দি পেলাই লগ ইন কৰি ল'ব, তাৰপিছত আপুনি চিম্পলি আপডেট যেতিয়া আপোনালোকৰ হৈ যাব খোল খাই যাব, চিম্পলি আপুনি ইয়াত ক্লিক কৰি পেলাই নিজৰ ডিটেইলছখিনি গোটেইখিনি আপোনাৰ ধৰক নাম চাম, পান কাৰ্ড, আধাৰ কাৰ্ড এইখিনি দি পেলাই আপুনি নিজৰ যোনখিনি আপোনাৰ একাউণ্ট আছে একাউণ্ট আপুনি ঠিক কৰি ল'ব পাৰিব। এইটো আছিলে ভিডিওটো, সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে ভিডিঅ'টো কেনে পালে জনাব, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলোৰে সৈতে, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিব বাবে। আৰু এই এপ্লিকেশ্যনটোৰ যোগেদি আপোনালোকে সকলোখিনি ডিটেইলছ পাই যাব, আপোনালোকে ধৰক ষ্টুডেণ্টৰ PFMSৰ পৰা আদি কৰি আপোনালোকে বেলেগ যোনবিলাক ছেক্টৰ আছে, আপোনালোকে স্কিল ইণ্ডিয়াই হওক বা আপোনালোকে কৃষকসকলৰ কাৰণে বিভিন্ন ধৰণৰ আঁচনি আছে, সেই সকলোখিনি ডিটেইলছ আপোনালোকে এই এপ্লিকেশ্যনৰ যোগেদি পাই যাব। যদি ইমানখিনি আছিলে পুনৰ পাঁচ ইনফৰ্মেশ্যন সম্বন্ধীয় ভিডিঅ' তেতিয়ালৈকে চোৱাই অসম।